Hello guys, welcome to my YouTube channel. তো আজি এটা হৰু ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। মানে বাইকখনৰ কাৰণে এখন ভাইজাৰ অৰ্ডাৰ দিছিলো। তো মানে বাইকৰ যেটো হেডলাইট হয়, হেডলাইট ভাইজাৰ। চাও হক এতিয়া সকলোৱে খুলি কেনেকুৱা আহিছে ভাইজাৰখন। আগত এখন অৰ্ডাৰ দিছিলো, এখন বহুত বেয়া আহিলে, মানে অলপ ক্ৰ্যাশ আহিলে। তো হেতু ভিডিও নেদেখাও আপোনালোকক। এখন চাও এতিয়া কেনেকুৱা আহিছে। বাটো ভালে আহিব লাগে, খালি কি হয় নাজানো কি আহিছে। তো চাই থাকক আপোনালোকে সকলোৱে। মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কমেন্ট শেয়াৰ কৰিব। এখন ভালে আহিলে বাৰু, তো ক্ৰ্যাশ অহা নাই। এতিয়া আগৰ পুৰণাখন হলাব লাগিব, হলাই লগাই চাওঁ কেনেকুৱা লাগে দেখিবলৈ। তো আপোনালোকে চাই থাকক মোৰ ভিডিওটো, আৰু ভাল লাগিলে লাইক কমেন্ট শেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া পুৰণা ভাইজাৰখন খুলিব লাগিব, তাৰপৰা নতুনখন লগাও, তাৰ পিছত চাম কেনেকুৱা লাগে দেখিবলৈ। ভাইজাৰখন অৰ্ডাৰ দিছিলোঁ মই ফ্লিপকাৰ্টত। তো কাৰোবাক যদি দৰকাৰ হয় এখন অৰ্ডাৰ দিব পাৰে, মই লিংকটো দি দিম, তাৰ চেক কৰি ল'ব এতিয়া প্ৰাইচ কিমান চলি আছে। মই মানে অফাৰত পাইছিলোঁ সেইবাবে লৈ ল'লোঁ। তো খুলি লওঁ এতিয়া এখন। গাড়ীখন একচুৱেলি ধোৱা নাই, সেইবাবে অলপ লেতেৰা হৈ আছে। হ'লেও লগাই চাই লওঁ কেনেকুৱা লাগে। তো ফাইনেলি লগাই হৈ গ'ল। চাওক এতিয়া আপোনালোকে, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে লুকছটো দেখিবলৈ, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। নেক্সট ব্লগত আকৌ লগ পাম। আজিলৈ ইমানেই।